আজি মুখ্যমন্ত্রী মহোদয় আজি আরএসএসৰ হৈ আজি আইন আনিছে আৰু এখন চৰকাৰ আজি নিজৰ কোভিড লৈ যে বিফলতা ভেকচিনৰ লৈ লৈ যে বিফলতা এই বিফলতা লুকাবলৈ কাৰণে এই ধৰণৰ নাটক আজি আমাৰ অসমত আমাৰ সংস্কৃতি আছে আমাৰ বিহু সময়ত আমি গৰু বিহু আমি পালন নকৰোঁ নেকি আমাক কিবা শিকাব লাগিব নেকি আরএসএসে আমাক শিকাব কি আমাৰ সমাজত আমি গৰুৰ কেনেকৈ এটা সন্মান এটা স্থান দিব লাগে আজি মানুহে আজি এনেকুৱা এটা অৱস্থা মানুহে আজি কিডনি বেচিবলৈ হৈছে কিডনি বেচি নিজৰ ঘৰখন চলাবলৈ হৈছে কিন্তু এই বৰ্তমান চৰকাৰ মানুহৰ দৰিদ্ৰতালৈ চিন্তা নকৰে আজি গৰুলৈ চিন্তা কৰিছে আজি মুখ্যমন্ত্ৰী মহোদয় আজি আরএসএসৰ হৈ আজি আইন আনিছে এই একে আইন যি আইন আরএসএসে উত্তৰ প্ৰদেশত দিছে সেই একে আইন আজি অসমত আহিছে আপোনালোকে অধ্যয়ন কৰক উত্তৰ প্ৰদেশত মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে যি আইন আনিছে আৰু অসমত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আইন যি আনিছে একে আইন মানে কপি পেষ্টহে কৰিছে একে আখৰে আখৰে চাব মাত্ৰ কপি পেষ্ট একো নিজৰ একো নহয় তাৰ মানে কি বুজা পায় তাৰ মানে হ'ল কি আজি আরএসএছ নাগপুৰত বহি আজি উত্তৰ প্ৰদেশৰ চৰকাৰক কি আইন আনিব লাগে তাৰ বাবে নিৰ্দেশ দি আছে আৰু আজি অসমত আজি নাগপুৰৰ মানুহখিনি আজি অসমক শাসন কৰি আছে আজি অসমৰ মানুহৰ ওচৰত ভেকচিন নাই দিনে দিনে কোভিড বাঢ়ি গৈ আছে আৰু এখন চৰকাৰ আজি নিজৰ কোভিডলৈ যে বিফলতা ভেকচিনৰ লৈ লৈ যি বিফলতা সেই বিফলতা লুকাবলৈ কাৰণে এই ধৰণৰ নাটক কৰি আছে আজি আমাৰ অসমত আমাৰ সংস্কৃতি আছে আমাৰ বিহু সময়ত আমি গৰু বিহু আমি পালন নকৰোঁ নেকি তো আমাক কিবা শিকাব লাগিব নেকি আরএসএসে আমাক শিকাব কি আমাৰ সমাজত আমি গৰুৰ কেনেকৈ এটা সন্মান এটা স্থান দিব লাগে আরএসএস আনকৈ আরএসএসে আমাৰ পৰা শিকিব লাগে উত্তৰ প্ৰদেশৰ চৰকাৰ আমাৰ পৰা শিকিব লাগে যিদৰে অসমত আজি গৰু বিহু আমি নিয়মখিনি পালন কৰোঁ সেই একে নিয়মখিনি উত্তৰ প্ৰদেশত হ'ব লাগে সমগ্ৰ ভাৰতত কৰক আজি অসমত আজি শ্ৰীমন্ত শংকৰদেৱৰ আৰু আজান পীৰৰ আদৰ্শ নহয় আরএসএসৰ আদৰ্শ সাৱৰকৰৰ আদৰ্শ চলি আছে আজি মই আশা কৰোঁ কি বৰ্তমান চৰকাৰে যে নতুন আইন লৈছে এই আইন লৈ যে মিছইউজ নহয় বহুত আমাৰ অসমৰ আমাৰ সমাজ আমাৰ এই জাগীৰ ৰোডত আপোনালোকে গ'লে গম পাব তেওঁলোকে হাজাৰ হাজাৰ গৰু তেওঁলোকৰ তাত ৰাখে আৰু গাখীৰৰ ব্যৱসায়ৰ লগত জড়িত হৈ আছে চিতা জখলাত কিন্তু এনেকুৱা ধৰণৰ আইন যদি মিছইউজ হয় তো অসমত কোনো ডেইৰী ফাৰ্মিং কৰিব নোৱাৰিব চিতা জখলাৰ দৰে কোনো নতুন ডেইৰী কোঅপাৰেটিভ কৰিব নোৱাৰিব যদি এই আইনৰ মিছইউজ হয় আজি এই আইনৰ ভিতৰত গোশালাৰ নিৰ্মাণৰ বাবে কিমান বাজেট দিব সেইখিনি কথা উল্লেখ কৰা নাই যিসকল আজি গাখীৰৰ ব্যৱসায়ৰ লগত জড়িত তেওঁলোকক কেনেকৈ সহায় কৰিব তেওঁলোকৰ উপাৰ্জন কেনেকৈ বৃদ্ধি হ'ব সেয়া লৈ একো কথা নহয় ডেইৰী কোঅপাৰেটিভ আৰু কেনেকৈ হ'ব প্ৰডিউচাৰ কোম্পানী কেনেকৈ হ'ব আজিও আমি গাখীৰৰ ক্ষেত্ৰত আমাৰ যিমান প্ৰডাকশ্যন হ'ব লাগে হোৱা নাই এইখিনি কথা উল্লেখ নহয় এইখিনিয়ে বাস্তৱ সমস্যা কিন্তু এইখিনি সমস্যাৰ ওপৰত ওপৰত বিৱৰণ নাই কিয় যিহেতু আরএসএসৰ নিৰ্দেশত এইখিনি কথা উল্লেখে নহয় আরএসএসৰ নিৰ্দেশত গৰু বিহু কথা উল্লেখ নাছিল আরএসএসৰ নিৰ্দেশত আজি আমাৰ অসমৰ ডেইৰী ফাৰ্মাৰৰ কথা উল্লেখ কৰা নাছিল কংগ্ৰেছৰ চৰকাৰ দিনত আমি ৱৰ্ল্ড বেংক লগত টাই আপ কৰি ডেইৰী ফাৰ্মিং অসমত আৰু বৃদ্ধি কৰিব লাগে তাৰ বাবে আমি প্ৰজেক্ট লৈছিলোঁ যাৰ বিনিময়ত আমাৰ গাখীৰৰ উৎপাদন বৃদ্ধি হৈছিল বিভিন্ন ধৰণৰ আমাৰ কোঅপাৰেটিভ আৰম্ভ হৈছিলে সৰু সৰু যুৱকসকল বেংকৰ পৰা লোন লৈ ডেইৰী ফাৰ্মিং কৰি আইচক্ৰীম ক্ৰীম বেলেগ ধৰণৰ তেওঁলোকৰ প্ৰডাক্ট বনাইছিলে যদি আমি এনেকৈ ভালদৰে চিন্তা কৰোঁ গৰুৰ স্বাস্থ্যও থাকিব গৰুৰ আমাৰ সংখ্যাও বৃদ্ধি পাব আৰু তেওঁলোকৰ এটা মডাৰ্ণ আমি এটা ফেচিলিটি দিব পাৰিম এতিয়া যিখিনি কথা এই আইনত লিখা আছে এই কথাবিলাক চলিয়ে আছে এতিয়া পাৰ্মিট লাগে পাৰ্মিটটো লাগিব এই কথাখিনি আমাৰ অসমৰ 1950খনৰ সেই আইনত আছে মূল মূল কথা যে আজি নতুন আইনত আছে সেই কথাখিনি পুৰণি আগৰ আইনত আছে সেইকাৰণে মাত্ৰ মানুহৰ মনৰ ভিতৰত বিভ্ৰান্তি সৃষ্টি কৰিবলৈ নিজৰ কোভিডলৈ যি বিফলতা মাইক্ৰ' ফাইনেন্স লৈ ৰাইজক যি প্ৰতাৰণা কৰিলে
আজি মানুহে আজি এনেকুৱা এটা অৱস্থা মানুহে আজি কিডনি বেচিবলৈ হৈছে কিডনি বেচি নিজৰ ঘৰখন চলাবলৈ হৈছে কিন্তু এই বৰ্তমান চৰকাৰ মানুহৰ দৰিদ্ৰতালৈ চিন্তা নকৰে আজি গৰুলৈ চিন্তা কৰিছে আজি মানুহ কিডনি বিক্ৰী কৰিবলৈ বাধ্য হৈছে কিন্তু বৰ্তমানৰ চৰকাৰ ক'ত আজি গুৰুত্ব দিছে।